লণ্ডনত গুৰুজনাৰ জন্মোৎসৱ উদযাপন আমি এই মুহূৰ্তত জনাইছো লণ্ডনত গুৰুজনাৰ জন্মোৎসৱ উদযাপন কৰা হয় যুক্তৰাজ্য সাহিত্য সভাৰ লণ্ডন শাখাৰ উদ্যোগত লণ্ডনৰ কিংছ লেংলি কমিউনিটি চেণ্টাৰত উদযাপন কৰা হ'ল শংকৰদেৱৰ 576 সংখ্যক জন্মোৎসৱ জন্মোৎসৱৰ অনুষ্ঠানত বিভিন্নজনে বৰগীত নাম প্ৰসংগত ভাগ ল'লে আৰু এই অনুষ্ঠানত সত্ৰীয়া নৃত্য প্ৰদৰ্শন কৰে লণ্ডনৰ ৰয়েল কলেজ অৱ আৰ্টছত অধ্যয়ন কৰি থকা গুৱাহাটীৰ সত্ৰীয়া শিল্পী বহনা শইকীয়াই